মই যদি সন্তান জন্ম নিদো সেইখন ঘৰত থাকিব নোৱাৰা অৱস্থা কৰি দিব সি মোক তুমি যদি মোক সঁচা ভাল পোৱা মাৰি নেপেলোৱ কিয় তাক অপৰাধ অঁ গৌৰৱক সহায় কৰি মই ডাঙৰ অপৰাধ কৰিছোঁ তুমি বাহিৰত আছা ইফালে মাও নাই ঘৰত দেউতাও নাই চোৱা ঝৰ্ণাটো অকলে আছে ন আজিকালিতো দিনকালবোৰ বৰ বেয়া অস্তিত্ব আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত